Rajor Akanho Bidalot Solias Gunutsov, Hikarti Hoikik Mandondo Nirupur Lako Hikabi Bagor, Duliazan Rakon Bidalo deposit Bidhak Teros Guala, Pub Jaloni Prathomic Bidalo Hikarti Bartala Bidhak Jonor, or he great Bidalo Homo Hikokor of Hap Puranka Hobuli Montapo Police Bidhak Teros Guala. Admission nupar pishot ei obhibhabok goraki murtate jai moi aku principal ok ba headmaster ok moi chithi likhibo lage onurodh koribo lage enuka bohut eta laptop hoy ase je admission nupar karone sarkari school blackot chhatro chhatri hongkha ottadhik harot briddhi hoyse moi babu aru briddhi hobo amar uddeshyo to je 100% loasoli literacy hobo lage hikito hobo lage tar karone sarbhoikha obhijanor jekhini byabostha tar adharot prokriya choli ase ami tar karone অঙ্গনবাদী কর্মীৰ পৰা এই প্ৰচেষ্টা আৰম্ভ কৰিছো মই বাবু সরকারী স্কুলত আস্থাৰ বিশ্বাস আহি গল এতিয়া লাহেক আপোনাক সাব যে প্ৰাইভেট স্কুলত লাছলি সংখ্যাবিলাক কমি গৈছে কাৰণ বিনামূলীয়া নামভৰ্তি বিনামূলীয়া ইউনিফৰ্ম দিয়া বিনামূলীয়া কিতাপপত্ৰ দিয়া আৰু সময়মতে দিয়া সময়মতে আমাৰ এভলিউচন কৰা সময়মতে আমাৰ নিৰীক্ষণ কৰা গুটি কথাবিলাক ভালকে চলিছে আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশৰ্মা যেটো দিগলিয়া ৰাজনীতি পথত কাম কৰাৰ পিছত আৰু শিক্ষা বিভাগ জড়িত হোৱাৰ পিছত তেওঁ যিখিনি কথা কয় আমি ভাবো যে তাৰ ওপৰত আৰু কোনো এক্সপার্ট নাই আৰু এই এক্সপার্টে তেওঁ মনৰ কথাখিনি আজি ফিল্ডত লৈ আহিছে মই ভাবো যে এটা ভাল বাৰ্তা আহিব আৰু ভাল প্ৰক্ৰিয়া আৰম্ভ হ'ব এতিয়া দায়িত্ব থাকিব আমাৰ সৰ্বসাধাৰণ ৰাইজৰ ভূমিকা কি থাকিব যে আমি প্ৰাইভেট স্কুলত যেতিয়া এডমিশ্যন দিওঁ তেতিয়া মাক গৰাকী ৰাতিপুৱাই গৈ লটক হয় তাতে ৰখি থাকে যেতিয়ালৈকে ছুটি নহয় হোমৱৰ্ক পৰ্যন্ত নিৰীক্ষণ কৰে কিন্তু চৰকাৰী বিদ্যালয়বিলাকত যদি আমাৰ অভিভাৱকসকল আৰু অলপ গুৰুত্ব দিয়ে অতি দুখীয়াবিলাকত কথা নকওঁ তেওঁলোকে যিহেতু ৰাতিপুৱা কাম লৈ গৈছে যিখিনি পাৰে তেওঁলোকে যদি আহে মই ভাবোঁ এই চৰকাৰী স্কুল আমাৰ যিবিলাক মানে আগশাৰী প্ৰাইভেট স্কুল তাক ফেৰ মাৰি আগুৱাই যাব আৰু মই কৈছোঁ যে আৰু 4-5 বছৰ পিছত চাব যে মেট্ৰিক পৰীক্ষাত যিটো নিউ এডুকেশ্যন পলিচিৰ আধাৰত যিবিলাক ফাইনেল পৰীক্ষা হ'ব তাত চৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আগস্থান লৈ প্ৰথম 10